হ্যালো এভরিওয়ান, আপনার প্রিয় চ্যানেল নেচার্স কালার মানে মৌসুমী সকলকে স্বাগত জানাইছো। আজি আমি এডোখর বিশেষ জায়গা যাবলৈ লৈছো আৰু মোৰ লগতে আৰু দুগৰাকী আছে। মই ওলাইছো মৰাণৰ পৰা আৰু তাহাঁত দুগৰাকী আহি আছে ডিব্ৰুগড়ৰ পৰা। তাহাঁত এতিয়ালৈকে আহি পোৱাহি নাই, গতিকে মই চুকাফা তিনিআলিত তাহাঁতৰ কাৰণে অলপ সময় ৰৈ দিছোঁ। ইমান সময় মই চাহ একাপে খাই ল'ব পাৰোঁ দেখোন, বলক একাপ চাহ খাই লওঁ। আমি ইতিমধ্যে বাছৰ ভিতৰত আহিলোঁ আৰু মোৰ লগৰ দুগৰাকীৰ ইন্ট্ৰডাকশ্যনটো মই এতিয়াই নিদিওঁ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব তেতিয়া। অৱশেষত আমি আহি আহি ধেমাজি পালোহি আৰু এতিয়া আমি লগৰ এগৰাকীৰ ঘৰত যাম। তাহাঁতৰ ঘৰত অলপ ফ্ৰেছ হৈ লৈ তাৰপাছত আমি ধেমাজিৰ পৰা গুৱাহাটী অভিমুখে যাত্ৰা কৰিম। হেল্ল' এভৰিৱান, আমি ওলাইছোঁ এতিয়া ধেমাজিৰ পৰা। এতিয়া আমাৰ 6:30 বজাত বাছ আছে। এয়া মোৰ বান্ধৱী সদ্যস্মতা, এয়া জুৰি পায়ল। হাই, আমি এতিয়া যাম ACC বাছ ষ্টেণ্ডলৈ আৰু তাৰ পৰা আমি গুৱাহাটীৰ বাছত যাম। আৰু টাউনৰ মাজত এটা এটা মন্দিৰ হয়। এয়া আমি ট্ৰেভেল কৰিবলগীয়া বাছখন। পায়েল মৌসুমী, বাছখনৰ নামটো হৈছে কিৰণ। আমি আহি আহি অৱশেষত গুৱাহাটী খানাপাৰাত উপস্থিত হৈছোঁ। ৰাতিটো বাছত ধুনীয়াকৈ শুই আহিলোঁ আৰু এতিয়া আমি আহিছোঁ ৰাজগড় বিহুতলীলৈ। ইয়াতে আমি ফ্ৰেছ হৈ ল'ম। ফ্ৰেছ হৈ পিনে দুপৰীয়া আমি ওলাই যাম মানাহলৈ। গতিকে আমাৰ ডেষ্টিনেশ্যন পইণ্টটো হৈছে মানাহ নেশ্যনেল পাৰ্ক। হেল্ল' এভৰিৱান, আমি এতিয়া ওলাবলৈ গৈছোঁ মানাহলৈ। আমি ইয়াতে গুৱাহাটীতে লগৰ এজনী ৰুমত ফ্ৰেছ হ'লোঁ, গতিকে আমি মানাহলৈ গৈছোঁ। আমাৰ গাড়ীখন আহি পাইছেহি ৰাজগড় বিহুতলী আৰু এয়া আমি আমাৰ যাত্ৰা আৰম্ভ কৰিবলৈ লৈছোঁ। আমি মানাহলৈ গৈ আছোঁ, মই ওলাইছোঁ দে। অৱশেষত পাঠশালা পালোহি। ইয়াতে ভোকো লাগিছেগে, দুপৰীয়া হৈছে, খাবলৈ হৈছে। আমি সোমাইছোঁ কহিনুৰ নাৰ্চাৰী কাম ফেমিলি ৰেষ্টুৰেণ্ট, ফেমিলি হোটেল এণ্ড ৰেষ্টুৰেণ্ট। ইয়াত তেওঁলোকে ৰেষ্টুৰেণ্টৰ লগতে নাৰ্চাৰী এখনো খুলিছে। নাৰ্চাৰীখন দেখিবলৈ খুবেই ধুনীয়া, আপোনালোকে চাব পাৰে। ইয়াত বিভিন্ন ৰঙৰ ফুল আছে, বিশেষকৈ পিটনীয়া ইয়াত তেওঁলোকে বহুত পুলি ৰাখিছে। এয়া চাওক, এয়া তেওঁলোকে ৰেষ্টুৰেণ্টৰ লগতে পিটনীয়া নাৰ্চাৰীও খুলিছে, পিটনীয়া পুলি। আৰু এফালে পিটনীয়াৰ ধুনীয়া ধুনীয়াকৈ ফুল ফুলি আছে। এয়া এইবিলাক ফুল ধুনীয়াকৈ ফুলি আছে, বিভিন্ন ৰঙৰ ফুল ফুলিছে। আপোনালোকে দেখিছে হালধীয়া আছে, বগাত, এইটো ইমান ধুনীয়া লাগিছে। পখিলাটোৰ নিচিনা লাগিছে দেখোন, পখিলাৰ নিচিনা লাগিছে। এইফালে গৈ চাওঁ এবাৰ। এয়া পাত বাহাৰ আছে,
Pitonia bully bohut asa dekhon na sob color e ase na eta ki hoy front of the phuli ase strawberry oh strawberry no lagile dekho edo iman dhuniya lagise oh nursery hai kini bol dibo no fol to 50 taka khua jodi oh iman dhuniya dhuniya ase I have a photo, tat, photo, or a video, but not just so I say. If I let you go at you, move video to the best of Halloween. Yeah, calendar, you have to say. Manah, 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 you Hakim? Strawberry puli bohut ase strawberry pura line line ke ase apnaloke nibo paribo yar
আছে ইন্দ্রমালতি আনকো ইন্দ্রমালতি এই কালারটো বৰ ধুনিয়া ইন্দ্রমালতি দেখা পাইছে বৰ ধুনিয়া নার্সৰীখন একেবাৰে ৰাস্তা কাষতে আছে আপোনালোকে যদি কেতিয়াবা মানা হলে আহে তেতিয়া হলে ইয়াত নিশ্চয় হুমাব এবাৰ অন্য হলো ফটো মাৰিবলে হলো খুবেই ধুনিয়া বৰ ধুনিয়া ফুলকপা ইন্দ্রমালতি বহুত ভেৰাইটি কালৰ আছে ইয়া ইন্দ্রমালতি এয়া আসলে নার্সারিখন আপনাদের আটাইকে দেখালো এটা আপনাদের যদি কেতিয়াবা মানা হলে আহে তেতিয়াহলে নার্সারিখনত এবার হুমাব পুলিবিলাকও প্রায় রিজনেবল প্রাইসরে হয় আপনাদের নিব পারিব আর অন্য হলেও ফটোখন আপনার খুবই ধুনিয়া উঠিব ইয়াতে এয়া নার্সারি একেবারে রাস্তার সম্মুখতে আছে স্যার মেইন রাস্তা একেবারে ফ্রন্টত আছে এতিয়া বলক আমি অকমান খাই লওঁ ভোক পুরা লাগিছে পেটত মুখনি দৌড়িছে এয়া আমার সদ্য চন্দা ভোট জলকীয়া খাই পুরনি টট পোৱা নাই পানি খাই যাবলগীয়া কান্দি স্যার খানা টেস্টি মানে একদম জলকীয়া নেকি জলকীয়াটো দেখা পাইছো ধোঁয়াখিনি